সেই দোস্তু মই জাগিয়ত আহি ধুনীয়াকৈ চুলি তাৰিখখিনি বনাই ল'লোঁ আৰু কাটি কুটি ল'লোঁ আৰু তাতে টি শ্বাৰ্ট ডে হেভি টি শ্বাৰ্ট ডে আৰু টি শ্বাৰ্ট ডে উপলক্ষে মই কলম আনিব গৈ আছোঁ অম্বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মাৰ্কেটত যাওঁ আৰু ধুনীয়াকৈ মই কলম পেকিং কৰি থৈ আহিব দিছিলোঁ আৰু পেকিং কৰি ধুনীয়াকৈ লৈ যাম আৰু যিহেতু দহটা কলম ল'ব গৈ আছোঁ দহটা কলমত এটা মানে কলম ফি দিয়ে নে নিদিয়ে বলকচোন যিহেতু টিচাৰ্ছ ডে আছে আৰু টিচাৰ্ছ ডে কাৰণে মই কলম নিব আহিছিলোঁ আৰু কলম নিব আহোঁতে মই ইয়াতে দাদা এজন বহি থাকে আৰু আৰু এইবিলাক দোকানটো আজিকালি নাইকিয়া হৈছে শুনা নহয় কওক আৰু কেইজনেনো জোতা চেণ্ডেল চিলাব আহে হা সেই হাজিৰা পৰাই নাই নেকি আজি হাজিৰা পৰা নাই তেওঁ কিমানমান কৈছে আৰু কাৰোবাৰ যদি আছে আপোনালোকে জোতা চেণ্ডেল চিলাবৰ কাৰণে বেগ চেগ কিবা কিবি ছাতি চাতি আহিবই দাদা আৰু এই দাদা বহি থাকে ইয়াতে আমাৰ কলিতা এই কলিতা এটা দোকান কিতাপ দোকান গতিকে এহেঁতৰ দোকানৰ সন্মুখতে ধুনীয়াকৈ বহি থাকে আৰু মই ধুনীয়াকৈ জুম কৰি দিছোঁ ইয়াৰ দাদাজন ইয়াতে বহি থাকে আৰু যিহেতু মই কলম নিব আহিছোঁ কলম নিবৰ কাৰণে আহিছোঁ দাদা আৰু মই ধুনীয়াকৈ গৈ আছোঁ আহি আহি একদম আমাৰ বাইদেউ দোকান পালোঁ আহি আৰু চাওকচোন টিচাৰ্ছ ডে উপলক্ষে একদম কি ধুনীয়াকৈ সজাই ৰাখিছে এবাৰ চাওক আপোনালোকে হয় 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 আৰু বাইদেৱে দেখিছে চাগে যিহেতু টিচাৰ্ছ ডে আৰু টিচাৰ্ছ ডে কাৰণে একদম ধুনীয়াকৈ কলম সজাই মেলি ৰাখি থৈ দিছে আৰু যোনে সৰু ল'ৰা ছোৱালী বহুতে মানে টিচাৰ ডে বুলি ক'লেওতো নহ'ব টিচাৰক যে কালি এটা সন্মান কৰিব লাগে অকল কলমটো দিয়াই নহয় প্ৰণাম কৰিব লাগে বা মানিব লাগে সেইখিনি কথা সকলো ষ্টুডেণ্টে বেছি ভাল হয় যোৱা বছৰ মই মানে অভিভাৱক আহিছিলে ষ্টুডেণ্টৰ লগত মই সুধিছিলোঁ বাবু কলমটো নিবা যে কিনো আজি আজি একো নাই এনেই দিম আচাৰ টিচাৰ যে মানে বাৰ্থডে যে আজি হ'ব বুলি ৰাধাকৃষ্ণ যে বাৰ্থডে সেইদিনটোত এইটো দিনৰ উপলক্ষে যে মানে সন্মান কৰে সেইটো কথা তেওঁ সকলোৱে মানে ষ্টুডেণ্টখিনি শিকাই ল'লে ভাল আৰু কলমটো দিয়াতকৈ বাইদেউ হেৰি আপোনাৰ মাৰ্কেটটোৰ নাম কৈ দিয়কচোন এবাৰ আমাৰ এয়া মৰিগাঁও ষ্টেণ্ড জাগৃ ৰোড কলিতা বুক ষ্টল আমাৰ STC নিয়াৰ STC কলিতা বুক ষ্টলো আছে তিনিটা ব্ৰাঞ্চ আছে আহিব নিবলৈ সকলো আৰু আপোনাৰ চেনেলটোৰ কথা কৈ দিওঁ এবাৰ বাইদেউ এটা চেনেল আছে এটা চেনেল আছে চন্দ্ৰমা ব্লগ বুলি বাবু ভাইটিৰ লগত মোৰ আছে হেৰিটো আপ টু ডেট মানে পাৰিলে চাব চালে বহুত সুখী হ'ম আপোনালোকৰ মৰম যিমানে পাম সিমানে ভাল লাগিব সকলোৱে আগবাঢ়ি যাওক ভাইটিটো চাব ভাল লাগে চাব আপোনালোকে বাইদেউ কাম কৰি আছে একো বেয়া কাম কৰা নাই তেওঁ কৰি আছে নিজৰ কৰ্ম কৰিছে কৰ্মৰ দ্বাৰা এটা চেনেল বনাইছে থেংক ইউ ঠিক আছে যিহেতু ল'ৰা ছোৱালীৰ কাৰণে নিব আহিলোঁ আৰু পিছতে এই উপলক্ষে কলমখিনি আৰু বাইদেউ কিবা এটা গিফ্ট দিম বুলি কৈছে আৰু মানে কিবা এটা ঠিক আছে মই কলমখিনিৰ ওপৰত এটা কলম বেলেগ কলম এটা দি দিম আৰু আমাৰ যে জাগু কলেজৰ গেটৰ সন্মুখতে আছিলে যিটোটা যিটোটা কি লাগে আপোনালোকৰ আইটি লাগে মোৰ তৰফৰ পৰা এইটো 100 টকা দিছোঁ মোৰ তৰফৰ 20 টকা এটা তেওঁ ঘৰৰ কাৰণে কলম এটা দিছে থেংক ইউ মানে মোৰ ছোৱালী আৰু বাইদেউ মানে ভতিজা বুলি আহিব লাগিব এতিয়া লিখিব দিলে হ'ল দোকানত আহিলে আপোনালোকৰ ল'ৰা ছোৱালী যিহেতু ঘৰখনত আছে আৰু ল'ৰা ছোৱালী যিহেতু ঘৰখনত আছে একদম সকলো পঢ়া শুনা একদম ৰং চং বিভিন্ন বস্তু ইয়াতে পাব যিখিনি ল'ৰা ছোৱালী দৰকাৰ আৰু স্কুল পৰ্যন্ত গতিকে এইখন দোকানত আহিব আপোনালোকে যিহেতু কলিতা এটা দোকান বুলি ক'লে বিখ্যাত লৈ থাকোঁ বাই বাই আৰু ল'লোঁ যিহেতু বাইদেউ এটা কলমো গিফ্ট দিলে আৰু গিফ্ট দিয়াৰ লগতে ধুনীয়াকৈ আৰু টিচাৰ্ছ ডে মই জাগিৰোডৰ পৰা কলমকেইটা আনিছিলোঁ ছাৰক বোলে গিফ্ট কৰিব এইকেইটা কলম ধুনীয়াকৈ টিচাৰক দিবা মেমক দিবা আৰু কি কি আছে তোমালোকৰ আজি স্কুলত যোৱা না এই নাচিবা নেকি আজি হা আৰু ধুনীয়াকৈ আশীৰ্বাদ ল'বা দেই ছাৰৰ আৰু বাইদেউৰ পৰা দেখা কিয় নাচিবা ন আজি যোৱা বাই বাই যাওঁ না তোমাৰ আজি বাৰ্থডে ন হেপী বাৰ্থডে থেংক ইউ যোৱা ধুনীয়াকৈ পঢ়িবা ধুনীয়াকৈ আহাগৈ যোৱা
আজি যেহেতু শিক্ষক দিবস আৰু শিক্ষক দিবস উপলক্ষে আমাৰ ছোৱালী স্কুলৰ পৰা আহি গ'ল আৰু কলমকেইটা কাক কেনেকৈ দিলা? ছাৰ বাইদেউ। আৰু পিছত মানে কি হ'ল, যিখন এল পি স্কুলত পঢ়ি আছিলে সেইখন এল পি স্কুলতো মানে ছাৰ আৰু বাইদেউক দিছিলোঁ ন। হা, আৰু স্কুলত কি পাতিছিলে? ফাংচন কেনেকুৱা হৈছে? ফাংচন ভাল হৈছে। কিবা কৈছে নেকি মানুহে? ছাৰহঁতে কিবা কৈছে? কান্দিছে নেকি? বাৰু বাইদেউ কান্দিছে মানে। বাৰু তোমালোকে সেই কৰিলা আৰু নাই, ধুনীয়াকৈ সেয়া এটা কৰিলা। আৰু আমাৰ এল পি স্কুলৰ ছাৰ কি কৈছে? ভালদৰে পঢ়িব দিছে। এতিয়া কাপোৰ কানি খোলাকৈ ধুনীয়াকৈ। এয়া আছিলে আজি শিক্ষক দিৱস উপলক্ষে। ভিডিওটো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। আকৌ লগ পাম নতুন ভিডিঅ'লৈ। বাই বাই। যদি ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰিব নাপাহৰিব।